নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত ক্লাছ 6 গণিতৰ প্ৰথম অধ্যায় সংখ্যাৰ গঠন তাৰে তোমাৰ ডু ইট ইউৰছেল্ফ তাৰ পৰা এফ নম্বৰ কুৱেশ্যনটো চাম তাৰে আগৰ ভিডিঅ' কেইটাত বাকিবোৰ দিয়া হৈছে তোমালোকে চাই ল'বা ভিডিঅ' কেইটা মই প্লেলিষ্ট বনাই দি দিম সো এফ নম্বৰটো আছে ৰাইট দ্য প্লেচ ভ্যালু অফ দি আন্ডাৰলাইন ডিজিটছ গিভেন বিলো ইন বোথ ইণ্ডিয়ান এণ্ড ইণ্টাৰনেশ্যনেল নিউমাৰেশ্যন চিষ্টেম অৰ্থাৎ আমাক কি কৰিব দিছে ইয়াতে প্লেস ভ্যালু স্থানীয় মান নিৰ্ণয় কৰিব দিছে ইয়াত তোমাৰ তিনিটা কুৱেশ্যন দিছে আৰু চোৱা তিনিটা কুৱেশ্যনতে কি কৰিছে এটা নিৰ্দিষ্টকৈ অংকৰ তলত আন্ডাৰলাইন কৰি দিছে এতিয়া সেই আন্ডাৰলাইন কৰা অংক কেইটাৰ আমি কি কৰিব লাগিব স্থানীয় মান নিৰ্ণয় কৰিব লাগিব এতিয়া সলিউশনটো চাবা তোমালোকক মই আগতে কৈ দিছো ইয়াত কেৱল ইণ্ডিয়ানটো তোমালোকে সকলোৱে পাৰিবা এটো অলপ সহজে আছে কিন্তু ইন্টাৰনেশ্যনেলটো অলপ তোমালোকৰ খেলিমেলি লাগিব পাৰে কাৰণ ইয়াৰ আগৰখিনি যিখিনি আমি কৰিলো সেইখিনি সকলো ইণ্ডিয়ানতে আছিল এতিয়া এটো অলপ ভালদৰে চাবা ডিফাৰেন্সখিনি সো সলিউশনটো চাবা এতিয়া এফৰ 1 টো চোৱা সংখ্যাটো দিয়া আছে এটো 874562110 বুজি পাইছা এতিয়া আমাক দুইটাতে উলিয়াব দিছে ইণ্ডিয়ান আৰু ইন্টাৰনেশ্যনেল সো প্ৰথমতে আমি ইণ্ডিয়ান সিস্টেমত উলিয়াই লম ইয়াত আমি উলিয়াব লাগিব 8 ৰ প্লেস ভ্যালু তাৰ পিছত 4 ৰ প্লেস ভ্যালু নেক্সট তোমাৰ 2 ৰ প্লেস ভ্যালু ইন ইণ্ডিয়ান সিস্টেম অফ নিউমাৰেশ্যন ভাৰতীয় পদ্ধতিত সো প্ৰথম আছে আমাৰ 8 প্লেস ভ্যালু অফ 8 ইজ সোৱা 0 to হ'ব তোমাৰ 1 ত তাৰ পিছত 1 to 10 2 to হ'ব তোমাৰ 100 6 to তোমাৰ 1000 5 to তোমাৰ 10000 তাৰ পিছত 4 to তোমাৰ কি হ'ব এটো তোমাৰ লাখ আৰু এটো হ'ব 7 to তোমাৰ 10 লাখ আৰু 8 to হ'ব কৰৰ সো এটো কি হ'ব তোমাৰ প্লেস ভ্যালু অফ 8 is 8 কৰৰ বুজি পাইছা সো 8 into 8 ৰ লগত কি হ'ব 1 কৰৰ পূৰণ কৰিব লাগিব সো 1 কৰটো পূৰণ কৰি দিয়া 8 into 1 কৰৰ পূৰণ কৰিলে কিমান হ'ব 8 কৰৰ হ'ব নেক্সট তোমাৰ 4 ৰ সুধিছে সো এইখিনি লিখি লবা প্লেস ভ্যালু অফ 4 is 4 এটো চোৱা কিমানত আছে এটো তোমাৰ 6 to হ'ব 1000 ত তাৰ পিছত 5 to হ'ব 10000 আৰু এটো হ'ব তোমাৰ 4 to হ'ব লাখ সো 4 লাখ 4 into 1 lakh অৰ্থাৎ এটো হ'ব তোমাৰ 4 লাখ নেক্সট তোমাৰ প্লেস ভ্যালু অফ 2 is so 2 to ক'ত আছে 100 ত so 2 into 100 is equal to 200 এইখিনি হল এটো ভাৰতীয় পদ্ধতিত আমি লিখিলো নেক্সট আমি লিখিম তোমাৰ ইন্টাৰনেশ্যনেল সিস্টেমত in international system of numeration so সংখ্যা লিখাৰ আন্তৰ্জাতিক পদ্ধতিত এটো কি হ'ব চাবা 0 to তোমাৰ এটো 1 তাৰ পিছত 1 to হ'ব তোমাৰ 10 2 to 100 6 to তোমাৰ 1000 5 to তোমাৰ 10000 ইয়ালৈকে সেম থাকে নেক্সট তোমাৰ 10000 ৰ পিছত কি হ'ব 4 to হ'ব তোমাৰ 100000 বুজি পাইছা এটো 4 to 100000 নেক্সট তোমাৰ 4 ৰ পিছত 7 to হ'ব তোমাৰ মিলিয়ন আৰু 8 to হ'ব তোমাৰ 10 মিলিয়ন বুজি পাইছা সো 8 to 10 মিলিয়ন তাৰ পিছত 4 to হ'ব 100000 আৰু 2 to 100 এটো সেম থাকে এইখিনি আমি লিখিব লাগিব প্লেস ভ্যালু অফ 8 is 8 into 10 মিলিয়ন সো 8 into 10 মিলিয়ন মানে বুজি পাইছা 1 ৰ লগত কেইটা শূন্য হ'ব তোমাৰ 7টা শূন্য সো এটো হ'ব তোমাৰ 80 মিলিয়ন next তোমাৰ place value of 4 is it over 4 into 100,000 আৰু 100,000 মানে কিমান হ'ব তোমাৰ 1 লাখ so 4 into 1 লাখ অৰ্থাৎ এটো হ'ব তোমাৰ 4 লাখ next তোমাৰ place value of 2 is 2 তাৰপিছত 100 অৰ্থাৎ 2 into 100 is equal to 200 এতিয়া f4 2 to চাবা সংখ্যাটো আছে তোমাৰ
789999 ইয়াৰে তোমাৰ 8ত প্লেস ভ্যালু উলিয়াব দিছে আৰু 9ৰ প্ৰথম আমি ভাৰতীয় পদ্ধতিত চাম আগৰ নিচিনাকৈ সো in Indian system of numeration so প্ৰথম আমাক 8ৰ প্লেস ভ্যালু সুধিছে প্লেস ভ্যালু of 8 is এটো কৰিছে চাবা এটো হ'ব 9 to তোমাৰ 1 তাৰপিছত 10 100 1000 10000 so 8 into 10000 বুজি পাইছা 8 into 10000 so পূৰণ কৰিলে কি হ'ব তোমাৰ 80000 নেক্সট তোমাৰ এখিনি লিখি লবা প্লেস ভ্যালু অফ 9 is 900 হ'ব so 9 into 100 is equal to 900 এখিনি হল এতিয়া আমি চাম আন্তৰ্জাতিক পদ্ধতিত in international system of numeration place value of 8 is so এটো সেমে থাকিব 10000 অৰ্থাৎ 10000 লৈকে সেম থাকে তোমালোকে গম পায় 10000 এর পিছত কি হ'ব 100000 হেতু চেঞ্জ হৈ যায় 100000 হলে আমাৰ ইন্ডিয়ানত কি হৈ যায় লাখ হৈ যায় নেক্সট তোমাৰ 100000 এর পিছত হ'ব ইয়াতৰ ইন্টাৰনেশনালত তোমাৰ মিলিয়ন হ'ব কিন্তু আমাৰ তোমাৰ ইন্ডিয়ানত হ'ব এটো তোমাৰ 10 লাখ তেনেকুৱা so place value of 8 is 8 into 10000 8 into 10000 is equal to 80000 next tomar ehe likhi loba place value of 9 is 900 is equal to 9 into 100 900 বুজি পালা এতিয়া সোয়া f3 নম্বৰ to সংখ্যাটো দিয়া আছে তোমাৰ 60200547 so ইয়াত আমি 0 2 আৰু 5 ৰ তোমাৰ প্লেস ভ্যালু উলিয়াব লাগিব স্থানীয় মান সো প্ৰথমতে ইন্ডিয়ান সিস্টেমত কৰি লম সো প্ৰথমতে মই এখিনি লিখি লৈছো ইন্ডিয়ান সিস্টেম অফ নিউমাৰেশন সো প্লেস ভ্যালু অফ 0 is কি হ'ব সবা ইয়াতে প্ৰথম হ'ব তোমাৰ 1 10 100 1000 10000 তাৰপিছত তোমাৰ লাখ এটো হ'ব তোমাৰ 10 লাখ সো 0 into 10 লাখ so 0 লগত 10 লাখ পূৰণ কৰিলে 0 হ'ব নেক্সট তোমাৰ আকৌ লিখিবা প্লেস ভ্যালু অফ 2 is কি হ'ব সোয়া এটো তোমাৰ 10 লাখ হলে 2 to তোমাৰ লাখ হ'ব so 2 লাখ বুজি পাইছা so 2 লাখ is equal to 2 into 1 লাখ is equal to 2 লাখ এখিনি বুজি পালা নেক্সট তোমাৰ 5 so place value of 5 is 500 হ'ব so 5 into 100 is equal to 500 এতিয়া চাও আমি ইন্টাৰনেশনাল সিস্টেমত in international system of numeration so international systemত কি হ'ব তোমাৰ এটো হ'ব তোমাৰ 1 10 100 1000 10000 100000 100000 এর পিছত কি হ'ব তোমাৰ মিলিয়ন বুজি পাইছা সো 0 টু হ'ব তোমাৰ মিলিয়নত এত লিখিব লাগিব প্লেস ভ্যালু অফ 0 is 0 million is equal to 0 হ'ব next tomar place value of 2 is এটো কি হ'ব তোমাৰ ইয়াত লাখ আছিল তাত তোমাৰ 100000 হ'ব 2 into 100000 100000 বুজি পাইছা 2 into 100000 অৰ্থাৎ 1 লাখ আমাৰ ইন্ডিয়ানত is equal to 2 লাখ হ'ব next তোমাৰ place value of 5 is 500 so 5 into 100 is equal to 500 जी number question to আছে তোমাৰ insert commas suitably in the numbers Indian and international system অৰ্থাৎ ইয়াত তোমাৰ সংখ্যা কিটা দিয়া আছে এইকিটা সংখ্যা দিয়া আছে ইয়াত আমি কমা ব্যৱহাৰ কৰিব লাগিব তোমাৰ ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতিত so
সো ইয়াৰ সলিউশনটো চাবা এটো তোমালোকে পাৰিবা তথাপি মই কৈ দিছো জি নম্বৰটো সলিউশনটো চাবা প্ৰথমতে মই ইণ্ডিয়ানত লিখিম তাৰ পিছত তোমাৰ ইন্টাৰনেশ্যনেলত লিখিম সো ইণ্ডিয়ানত কি হ'ব তোমাৰ এটো কমাটো চাবা 287 তিনিটাৰ তোমাৰ তিনিটাৰ পিছত এটা কমা হ'ব নেক্সট তোমাৰ 13 তাৰ পিছত এটা হ'ব তিনিটাৰ প্ৰথম তিনিটা তাৰ পিছত দুটা দুটা কৈ বুজি পাইছা 26 তাৰ পিছত 4 আকৌ ইন্টাৰনেশ্যনেলত চাবা ইন্টাৰনেশ্যনেলত কি হ'ব তোমাৰ সংখ্যাটো 42613287 তিনিটাৰ পিছত এটা নেক্সট তোমাৰ আকৌ তিনিটাৰ পিছত এইটো হৈ গ'ল এটা এইফালে চাবা এটো প্ৰথমটো ইণ্ডিয়ান ইয়াত তোমাৰ প্ৰথম তোমাৰ তিনিটাৰ পিছত এটা কমা বুজি পাইছা নেক্সট তোমাৰ দুটা শূন্য সো এইখিনি এইটো বুজি পাইছা তিনিটাৰ পিছত কমা নেক্সট দুটা নেক্সট আকৌ দুটা তাৰ পিছত আন্তৰ্জাতিক পদ্ধতিত চোৱা আন্তৰ্জাতিক পদ্ধতিত কি হ'ব প্ৰথম তিনিটাৰ পিছত কমা নেক্সট আকৌ তিনিটা দেখিছা এইটো ঠিক তেনেকৈ আৰু দুটা সংখ্যা আছে চাবা এইটো ইণ্ডিয়ানত হ'ব তোমাৰ 4654489 সো তিনিটাৰ পিছত প্ৰথম নেক্সট তোমাৰ দুটা আকৌ ইন্টাৰনেশ্যনেলত কি হ'ব তোমাৰ 4654489 তিনিটাৰ পিছে পিছে কমা হ'ব ঠিক তেনেকৈ এইটো তোমালোকে কৰিবা এইটো হোমৱৰ্ক দিলো তোমালোকে এইটো কমেন্টত জনাবা আজি ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ